के आमी जिमान पारिसु चेष्टा करिसु जे आमी एक्सपर्ट हकलर खैते कथा पातु आरो आपुनालोकेउ जदि किबा जानिबलगिया आसे आपुनालोके प्रश्न करक आरो हे धरने आमी किसु नय किसु परामर्श आपुनालोकल आगबढाबोले जत्न करि गयसु जेहेतु कोविड 19 अखल हकलुरे घरे घरे चिन्ता होइसे हिहु हकल आसे ज्येष्ठ जन आसे एटा कि धरनर असुविधा हबो पारे कोविड 19 कोनो एकराकी व्यक्ति आक्रांत हुवार पिसत बा पोस्ट कोविड केयर आपुनि कि धरने लबो आजिर अनुष्ठानत आमी बिशेष कथा पातिबोले बिचारिसु कोविड 19 আৰু মধুমেহ ৰোগ সম্পৰ্কে আৰু লগতে কথা পাতিবলৈ বিচাৰিছো কোভিড 19 আৰু হৃদৰোগৰ সম্পৰ্কে আচলতে দুয়োগৰাকী বিশেষজ্ঞ চিকিৎসক আমাৰ হৈতে থাকিব এই দুয়োটা বিষয়ৰ আৰু তেওঁলোকে কিছু কথা আমি তেওঁলোকৰ পৰা নিশ্চয়কৈ জানিব পাৰিম বিশেষকৈ বহুতৰে দেখা যায় যে ঘৰে ঘৰে মধুমেহ ৰোগী আছে আৰু তেওঁলোকৰ বিশেষকৈ চিন্তা শেহতীয়াকৈ ব্লেক ফাংগাছেও কিছু আতংকৰ সৃষ্টি কৰিছে এষাৰি কথা যে আতংকিত নহ'ব কিন্তু হয় সজাগ সতৰ্ক হৈ থাকক আৰু কোভিড প্ৰটকলখিনি মানি চলিলে হয়তো আমি নিশ্চিত ৰূপত আমি বিপদৰ পৰা আমি হাত সাৰি থাকিবলৈ পাৰিম অনুষ্ঠানত দুগৰাকীকৈ অতিথি আছে চেন্নাইৰ পৰা সংযুক্ত হৈছে ডক্টৰ হেমাংগ বৰ্মন আপোনাক স্বাগতম জনাইছোঁ ডক্টৰ হেমাংগ বৰ্মন তেখেত এম বি হস্পিটেল ফৰ ডায়েবেটিক্স এণ্ড ডায়েবেটিছ ৰিচাৰ্চ চেণ্টাৰ চেন্নাইত তেখেত কৰ্মৰত আৰু দিছপুৰ হস্পিটেলৰ পৰা ইণ্টাৰভেনশ্যনেল কাৰ্ডিঅলজিষ্ট ডক্টৰ চন্দন মোদক আমাৰ সৈতে সংযুক্ত হৈছে অনুষ্ঠানক মই আপোনাকো স্বাগতম জনাইছোঁ দুয়োগৰাকী চিকিৎসককে স্বাগতম জনাইছোঁ প্ৰথমে ডক্টৰ হেমাংগ বৰ্মন আপোনালৈ এই প্ৰশ্নটো ঘৰে ঘৰে ডায়েবেটিক পেচেণ্ট আছে মধুমেহ ৰোগী আছে মধুমেহত আক্ৰান্ত হৈ আছে সকলোৰে চিন্তা যে সুগাৰ আছে এতিয়া কোভিড 19ত কিবাকে যদি আক্ৰান্ত হৈ যায় কৰবাত অসুবিধা বেছি হ'বগৈ নেকি আপুনি কি পৰামৰ্শ প্ৰথমে আগবঢ়াব ধন্যবাদ প্ৰথমতে মই কৈছো আচলতে ডায়েবেটিছ যেতিয়া হয় ডায়েবেটিছ হলে এনেই আমাৰ বডিৰ ইমিউন চিষ্টেমটো অকণমান কমি যায় আৰু যেতিয়া সেইকাৰণে ডায়েবেটিছ মানুহৰ অন্য ইনফেকশ্যন হোৱাৰ চান্স বহুত বেছি আৰু চুগাৰ যদি কণ্ট্ৰল নাথাকে মানে ব্লাড গ্লুক'জ যদি ব্লাড চুগাৰ যদি কণ্ট্ৰল নাথাকে তেতিয়াহ'লে এফেক্ট অন্য যিকোনো ইনফেকশ্যন হোৱাৰ চান্স বহুত বেছি বিশেষকৈ দিছ কোভিড টাইমত আমাৰ যে যদি চুগাৰ কণ্ট্ৰল নাথাকে তেতিয়াহ'লে আমি কোভিডত এফেক্ট হোৱাৰ মানে কোভিডত মানে কোভিড হোৱাৰ চান্স বহুত বেছি থাকে আৰু ছেকেণ্ড থিং কোভিড হোৱাৰ লগে লগে চুগাৰটো ইমান বেছি বাঢ়ি যায় মানে তাক কন্ট্ৰল কৰাটো বহুত অসুবিধা হয় যিবিলাক কিছুমান মানুহ আছে ডায়েবেটিছত একচুৱেলি কিছুমান মানুহৰ ডায়েবেটিছ নহয় প্ৰি ডায়েবেটিছ ৰেঞ্জত থাকে তাৰমানে ডায়েবেটিছ হোৱাৰ আগৰ মুহূৰ্তটো থাকে আগৰ ষ্টেজটোত থাকে তো সেই ষ্টেজত থকা মানুহবিলাকৰ যদি কোভিড হয় তেতিয়াহ'লে ইমিডিয়েটলি চুগাৰ ব্লাড গ্লুক'জ ব্লাড চুগাৰ ইমিডিয়েটলি বহুত বেছি বাঢ়ি যায় আৰু সেইটো যদি চেক নকৰে তেতিয়াহ'লে তাক কণ্ট্ৰল কৰাটো বহুত টান হৈ পৰে আৰু সেইকাৰণে ডায়েবেটিছ হোৱা মানুহবিলাকৰ চুগাৰ কণ্ট্ৰল ৰখাটো বহুত দৰকাৰ স্পেচিয়েলি যেতিয়া কোভিড বুলি গম পায় তেতিয়াহ'লে ডেফিনেটলি ব্লাড গ্লুক'জ খুব ষ্ট্ৰিক্ট কণ্ট্ৰল হ'ব লাগে আৰু সেইটো ক্ষেত্ৰত তেওঁলোকে নিজৰ নিজৰ যি ফিজিচিয়ানৰ লগত তেওঁলোকে ডায়েবেটিছ ট্ৰিটমেণ্ট কৰি থাকে তেওঁলোকৰ লগত সঘনে যোগাযোগ কৰি ব্লাড চুগাৰ ঘৰতে গ্লুক'মিটাৰত ব্লাড চুগাৰটো চাই পেলাই তেওঁলোকৰ লগত যোগাযোগ কৰিলে মই ভাবোঁ ব্লাড গ্লুক'জটো কণ্ট্ৰল হ'ব আৰু ব্লাড গ্লুক'জ কণ্ট্ৰল হ'লেই বাকী উপশমবিলাক কমি যাব মানে কোভিডৰ কাৰণে ছেকেণ্ডাৰী ইনফেকশ্যন যিবিলাক হয় সেইবিলাক নহ'ব আৰু এই যিটো ৰিচেণ্টলি চলি আছে এইটো ব্লেক ফাংগাছ যিটো কৈ আছে এইটো মিউকৰ মাইক'চিছ বুলি কয় এইটো ৰেয়াৰ কমপ্লিকেশ্যনছ অফ ডায়েবেটিছ যেতিয়া ডায়েবেটিছ চুগাৰ কণ্ট্ৰল নাথাকে তেতিয়াহ'লেহে এই ৰেয়াৰ কমপ্লিকেশ্যনটো হোৱাৰ চান্স বহুত বেছি থাকে এইটো মিউকৰ মাইক'চিছটো আমি আগতেও পাইছো ইয়াতে যিবিলাকৰ অত্যন্ত খুব হাই ব্লাড গ্লুক'জ লেভেল লৈ পেলাই আমাৰ হস্পিটেলত আহে আমি দেখিছো এইটো গতিকে এইটো নতুন বস্তু নহয় যদি চুগাৰটো কণ্ট্ৰল থাকে তেতিয়াহ'লে এইটো হোৱাৰ ধন্যবাদ আপোনাৰ আৰম্ভণিতে আপুনি কিছু পৰামৰ্শ আগবঢ়াইছে আৰু তুলনামূলকভাৱে আমাক এক বিশ্লেষণ দাঙি ধৰিছে যে কোভিড 19 আৰু মধুমেহ সম্পৰ্কে কাৰোবাৰ যদি ডায়েবেটিছ আছে বা কাৰোবাৰ যদি সেই ষ্টেজত আছে যে কিছু পিছতে হয়তো তেওঁ ডায়েবেটিছত আক্ৰান্ত হ'ব তেওঁলোকে কি ধৰণে সতৰ্ক হোৱা উচিত বা কোনখিনি তেওঁলোকে মনিটৰ কৰি থকা উচিত এতিয়া আনগৰাকী যিহেতু বিশেষজ্ঞ চিকিৎসক আমাৰ সৈতে আছে ডক্টৰ চন্দন মোদক মই তেখেতৰ ওচৰলৈ যাম এতিয়া হৃদ যন্ত্ৰ আৰু কোভিড 19 হৃদ ৰোগ আৰু কোভিড 19 কি ধৰণে আক্ৰান্ত হোৱাৰ পিছত কি ধৰণে সম্পৰ্ক হ'ব পাৰে বা হৃদক্ৰিয়া কি ধৰণে প্ৰভাৱিত হ'ব পাৰে হয় এইটো বৰ ইম্পৰ্টেণ্ট কথা তাৰমানে হৃদযন্ত্ৰ বুলি নহয় কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেম যিটো আমাৰ মানে হাৰ্ট আৰু ৰক্তনলী কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেমটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে কিছুমান এনেকুৱা ভাইৰেল ডিজিজ তাৰ ভিতৰত কোভিড 19 এটা কিয় জড়িত তাৰমানে কোভিড 19 যদিও ইনফেক্টিভ বেমাৰ মানে এটা ভাইৰেল ইনফেকশ্যন
তো সি আমাৰ গোটেই সিস্টেমত প্ৰভাৱ পেলায়, মানে এটা সিস্টেমিক ডিসিজন নিচিনা। কাৰণ যিকোনো এটা মানে এনেকুৱা ধৰণৰ অনুজীৱ বা ইনফেক্টিভ এজেণ্ট যেতিয়া আমাৰ বডিত সোমায়, তেতিয়া আমাৰ বডিৰ ইমিউনিটি চিষ্টেমটোৱে তাৰ লগত যুদ্ধ আৰম্ভ কৰে, যিটো আমি মানে ডিফেন্সিভ মেকানিজমটোৱে যুদ্ধ আৰম্ভ কৰে। কৰাৰ লগে লগে আমাৰ কিছুমান খেলিমেলি হয় বডিত, যেনেকুৱা ধৰণৰ ধৰক আমাৰ যিবোৰ ইনফ্লেমেটৰী চেলছ ওলায়, ইনফ্লেমেটৰী কিছুমান কেমিকেলছ ওলায়, সেইবোৰ ওলোৱাৰ ফলত আমাৰ বডিৰ ৰক্তনলীবোৰতো কিছু পৰিমাণে ডেমেজ হয়। ডেমেজ হোৱাৰ ফলত আমাৰ যিটো ক্লটিং চিষ্টেম, আমাৰ বডিৰ যিটো মানে কোৱাগুলেশ্যন চিষ্টেম বুলি কয়, তাৰমানে তেজ আমাৰ ক'ৰবাত যদি হাত এটা কাটি যায়, হাত ক'ৰবাত বা কিবা অংশত কাটিলে আমাৰ তেজ চেকুৰ মাৰে বা গোট মাৰে, সেইটোৰ কাৰণটো হ'ল আমাৰ নিজৰ প্লেটেলেট বা ক্লটিং চিষ্টেম, সেইটো অলপ এফেক্ট হয়। এফেক্ট হোৱাৰ ফলত কি হয়, এই ইনফ্লেমেটৰী মাৰ্কাৰবোৰৰ কাৰণে বা এইটোক আমি চাইটোকম ষ্টৰ্ম বুলি কওঁ, চাইটোকাইন ষ্টৰ্ম, সেই ষ্টৰ্মটোৰ কাৰণে কি হয়, আমাৰ ব্লাড বেছিকৈ ক্লট হোৱা আৰম্ভ হয়। গতিকে যিবোৰ মানুহ ধৰক হাৰ্টৰ বেমাৰ আছে বা ডায়েবেটিছ আছে, কিডনী ডিজিজ আছে, যিবোৰ হাই ৰিস্ক, যাৰ কলেষ্ট্ৰল হাই, অলৰেডি ধৰক বাইপাছ চাৰ্জাৰী কৰা আছে বা ষ্টেণ্ট লগোৱা আছে, সেইবোৰ মানুহ হাই ৰিস্ক যে তেওঁলোকৰো মানে হাৰ্টত আকৌ ক'ৰবাত ক্লট জমা হ'ব পাৰে, আকৌ হাৰ্ট এটেক হ'ব পাৰে, বা লাঙৰ ৰক্তনলীত ক্লট জমা হ'ব পাৰে, ব্ৰেইন ষ্ট্ৰোক হ'ব পাৰে, ভৰি বা হাতৰ আৰ্টাৰী ক'ৰবাত ব্লক হ'ব পাৰে। সেইকাৰণে মানে একিউট ইমাৰ্জেঞ্চি চিচুৱেশ্যন কেতিয়াবা হয়, আৰু কেতিয়াবা পষ্ট ক'ভিড পেচেণ্টত দেখা যায় ছাডেনলি মানুহজন ভালে হ'ল, দহ দিন বাৰ দিন হস্পিটেলত থাকিল, ডিছচাৰ্জ হ'ল, ঘৰত গৈ ছাডেনলি অচেতন হৈ গ'ল বা ছাডেন কাৰ্ডিয়াক এৰেষ্ট হ'ল, সেইবোৰ বেছিকৈ দেখা গৈছে। তাৰমানে কাৰ্ডিয়াক ইমাৰ্জেঞ্চিটো ইউজুৱেলি ফাৰ্ষ্ট ওৱান উইকত একো প্ৰব্লেম নহয়, ওৱান উইকৰ পিছত বেছিকৈ ইমাৰ্জেঞ্চি দেখা গৈছে ক'ভিড পেচেণ্টবোৰত। গুৰুত্বপূৰ্ণ কথা আপুনি উল্লেখ কৰিছে, মই আকৌ এইখিনি কথালৈ আহিম, কিন্তু ইয়াৰ পূৰ্বে ডক্টৰ বৰ্মন, এটা এটা সাধাৰণতে বিভিন্নজনৰ মুখত এই কথাখিনি শুনা গৈছে, যিহেতু দ্বিতীয়টো ৱেভত কোভিডৰ আমি আক্ৰান্ত হৈছোঁ আৰু যুঁজ দি আছোঁ গোটেই দেশবাসীয়ে, বিভিন্নজনৰ মুখত এই কথাষাৰ শুনা গৈছে যে তেওঁৰ আগতে চুগাৰ নাছিল, কোভিড হ'ল, কোভিড তেওঁৰ নিগেটিভ হওঁ হওঁ হৈছে, হঠাৎ তেওঁৰ চুগাৰ আৰম্ভ হৈছে বা তেওঁ হঠাৎ মধুমেহত আক্ৰান্ত হৈছে, ব্লাড চুগাৰ তেওঁৰ বহুখিনি বাঢ়ি গৈছে, সেয়া কিহৰ বাবে হ'ব পাৰে বা কিয় এইখিনি আমি দেখিবলৈ পাইছো? আচলতে কোভিড বুলি নহয়, যিকোনো ইনফেকশ্যন হলে ব্লাড গ্লুকোজ গুলা বাঢ়ি যায়, ব্লাড চুগাৰটো বাঢ়ি যায়। তো সাধাৰণতে দেখা যায় ডায়েবেটিছ হোৱাৰ আগত এটা প্ৰি ডায়েবেটিক এটা ষ্টেজ এটা আছে, সেইটো কয় IGT বুলি কয়, ইম্পেয়াৰ্ড গ্লুকোজ টলাৰেঞ্চ। তো সেই ষ্টেজটোত বহুত মানুহে থাকে, বহুতে চেক নকৰে, যাৰ ফেমিলি হিষ্ট্ৰি আছে, যাৰ ফেমিলিত ডায়েবেটিছ আছে বা যাৰ সিডেণ্টাৰী লাইফষ্টাইল আছে, যাৰ মানে বহি থকা চাকৰি হয়, এক্সাৰচাইজ কোনো এক্সাৰচাইজ নকৰে, হাই কেলৰি ফুড খায়, তেওঁলোকৰ মানে প্ৰি ডায়েবেটিছ চান্সেছটো বহুত বেছি। গতিকে যি মানুহ প্ৰি ডায়েবেটিছ চান্সেছ আছে, অলৰেডি প্ৰি ডায়েবেটিছৰ ৰেঞ্জত আছে, IGT ৰেঞ্জত আছে, তেওঁলোকে গম নোপোৱাকৈ যদি কোভিড বা যিকোনো ইনফেকশ্যন হয় তেতিয়া চুগাৰটো বাঢ়ি গৈ ডায়েবেটিক ৰেঞ্জত পৰি যায়, সেইটো এটা কথা। গতিকে ডায়েবেটিছ সেইকাৰণে ডায়েবেটিছ মানে কোভিড হোৱাৰ লগে লগে বা যিকোনো ইনফেকশ্যন হলে লগে লগে আমি ব্লাড গ্লুকোজটো চাই মনিটৰ কৰিব লাগে। এতিয়া আমি আমি সেই ৰেঞ্জত আছো নে আমি সেই ৰেঞ্জৰ পৰা আমি কেনেকৈ আঁতৰি থাকিম, সেইখিনি কথা আমি কি ধৰণে গম পাম, কিবা বিশেষ কিবা টেষ্ট আছে বা বিশেষ কিবা আমাৰ দেহত কিবা ক্ৰিয়া কৰিবলৈ বা প্ৰভাৱ পৰিবলৈ আৰম্ভ হ'ব য'ত আমি সতৰ্ক হৈ যাম যে হয় মোৰ ইয়াৰ পিছত হয়তো ময়ো ডায়েবেটিক হৈ যাব পাৰোঁ, মোৰ ব্লাড চুগাৰ হয়তো ডায়েবেটিক ৰেঞ্জত আহিব পাৰে? সাধাৰণতে প্ৰি ডায়েবেটিক ৰেঞ্জত যিবিলাক মানুহ থাকে আগতে তেওঁলোক